হয় মই এতিয়া বৰ্তমান উপস্থিত আছোঁ নাওবৈছাৰ যি পাবৰ ৰিজাৰ্ভ এই পাবৰ ৰিজাৰ্ভত আৰু পাবৰ হিজাবৰ যি সামগ্ৰিক দৃশ্য আমি দেখুৱাই আহি আছোঁ অসম লাইভ তথা এন বি নিউজৰ সকলো দৰ্শকসকলক আমি দেখুৱাই আহি আছোঁ যে পাবৰ হিজাবত যি চৰকাৰে উচ্ছেদ অভিযান চলাইছে আৰু অহা দহ জানুৱাৰীৰ পৰা উচ্ছেদ অভিযান আৰম্ভ হ'ব কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে মোৰ বাওঁ চাইডে আপোনালোকে দেখি আছে যে আৰক্ষী প্ৰশাসনৰ লোক আহি উপস্থিত হৈছেহি আৰু পাবৰ হিজাবৰ বিভিন্ন চুকে কোণে আচলতে এই আৰক্ষীসকল গৈ আছে আৰু এই পাবৰ হিচাবত যিসকল বসবাস কৰি আছিলে লোক এই লোকসকল আচলতে নিজে নিজে ইয়াৰ পৰা অন্য স্থানলৈ হস্তান্তৰ হোৱা পৰিলক্ষিত হৈছে আৰু মই কেমেৰা পাৰ্চন সহযোগী সম্পূৰ্ণ দৃশ্যটোক দেখুৱাবলৈ আহ্বান জনাম যিহেতুকে এনেদৰে ঘৰ ভাঙি নিজৰ নিজৰ যি বাসগৃহ আছিলে এই বাসগৃহ ভাঙি আচলতে অন্য স্থানলৈ ডাপলি মালা পৰিলক্ষিত হৈছে তাৰপিছতো দেখিবলৈ পোৱা গৈছে যে প্ৰশাসনৰ যি লোকসকল আছিল এই লোকসকল ইতিমধ্যে আহি উপস্থিত হৈছে সি নাওবৈচাৰ যি পাভ ৰিজাৰ্ভ এই পাবৰ হিচাপত ইতিমধ্যে আৰক্ষীৰ একাংশ প্ৰায় ছশৰো অধিক আৰক্ষী আহি উপস্থিত হৈছেহি আৰু এই লোকসকলৰ মাজত বিভিন্ন দল সংগঠন আহি ইতিমধ্যে আলোচনাৰ আলোচনা চক্ৰত মিলিত হোৱা পৰিলক্ষিত হৈছে মই এই মুহূৰ্তত যি পাবৰ হিচাপ এই পাবৰ হিচাপত মই এটি বাগগৃহত উপস্থিত আছোঁ এই বাসগৃহৰ দৃশ্যটো মই দেখুৱাই আছোঁ আৰু ইয়াত একাংশ লোক আছে দল সংগঠনৰ লোক আছে তেখেতৰ কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আচলতে যি এশ পাঁচশ এক হেক্টৰ এক এক হেক্টৰ মাটি যি উচ্ছেদৰ বাবে চৰকাৰে মনস্থ কৰিছে তাৰ ভিতৰত কিন্তু এই পাবৰ হিজাবত এটা কথা ক'ব লাগিব যে পাবৰ হিজাবত আচলতে চাৰিশ চাৰি হাজাৰ হেক্টৰৰ অধিক ভূমি আছে তাৰ ভিতৰত মাত্ৰ পাঁচশ এক হেক্টৰ ভূমিহে উচ্ছেদৰ বাবে অনুমতি দিয়া হ'ল এতিয়া প্ৰশ্ন উঠিছে যে বাকী যি হেক্টৰ মাটি আছে সেই মাটিখিনি আচলতে কিয় উচ্ছেদৰ বাবে জাননী দিয়া নহ'ল এয়া এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে স্থানীয় দল সংগঠনৰ লোক আছে তেখেতৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কি ক'ব যিহেতুকে চাৰিশ চাৰিশ চাৰি হাজাৰ হেক্টৰ প্ৰায় মাটি আছে তাৰ ভিতৰত পাঁচশ এক হেক্টৰ মাটিহে উচ্ছেদৰ বাবে জনোৱা হৈছে কি ক'ব এই মুহূৰ্তত চৰকাৰৰ চৈধ্যচাৰী শাসন আগৰ পৰাই আমাৰ সন্দেহ হৈ আছিলে আৰু আগত যিবিলাক উচ্ছেদ হৈছে সেইবিলাক উচ্ছেদত আমি চাইছোঁ অকল মুছলমানক টাৰ্গেট কৰা হৈছে ঠিক সেইমতে পাব ৰিজাৰ্ভত মুছলমানকে টাৰ্গেট কৰা হৈছে বাকী যিখিনি সম্প্ৰদায়ৰ মানুহ আছে তেওঁলোকক উচ্ছেদ কৰা আমাৰ দেখা হোৱা নাই বা তেওঁলোকক এই জাননী জাৰি কৰা আমাৰ দেখা হোৱা নাই গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি অনুৰোধ জনাম পাব ফৰেষ্ট উচ্ছেদ কৰিব আমাৰ আপত্তি নাই আমি লগত আছোঁ আৰু ৰাইজৰ মাজত আমি আহোঁ আহি আহি পেলাই ৰাইজক বুজাইছোঁ আমি যে আপোনালোকে খালী কৰি দিয়ক আৰু সেইমতে তেওঁলোকে খালী কৰি দি আছে কথা হ'ল মুছলমানক টাৰ্গেট নকৰি গোটেই পাৱৰ ৰিজাৰ্ভখন উচ্ছেদ কৰক আমাৰ প্ৰথম দাবী এইটো আৰু দ্বিতীয় কথা হ'ল এইখিনি মানুহ ভাৰতীয় মানুহ কোনো বিদেশী মানুহ নহয় গৰীব দুখীয়া মানুহ যিসকল মানুহৰ প্ৰকৃততে আপোনাৰ মাটিবাৰী নাই সেই লোকক মানুহ সেই সেই মানুহখিনিক অতি সোনকালে চৰকাৰে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে আৰু ইতিমধ্যে আমি দেখিব পাইছোঁ অৰ্ধ সামৰিক বাহিনী প্ৰশাসনৰ মানুহ উপস্থিত হৈছে আহি ইয়াত হয় স্থানীয় বিধায়ক আছিলে আচলতে স্থানীয় বিধায়ক ইতিমধ্যে ইয়াত আহি উপস্থিত হোৱা নাই আচলতে স্থানীয় বিধায়কজনে ইয়াত ভোট সংগ্ৰহ কৰি নিৰ্বাচিত হোৱাৰ পিছত আজিলৈকে কিন্তু এই এবেকশ্যনৰ যি প্ৰক্ৰিয়া চলি আছে কিন্তু আজিলৈকে এই পাব সংৰক্ষিত বনাঞ্চলত আচলতে এম এল এ ভৰত চন্দ্ৰ নৰক কিন্তু দেখিবলৈ পোৱা নাই এই সন্দৰ্ভত কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম কি ক'ব যিহেতুকে নাওবৈছা সমষ্টি আছে এই নাওবৈচা সমষ্টিৰ বিধায়ক এজন মুৰববী আজিলৈকে ইয়াত ভৰি দিয়া নাই বুলি অভিযোগ উত্থাপন হৈছে কি ক'ব নহয় এতিয়া আমাৰ কথা হ'ল কি নাবৈচা সমষ্টিৰ যিজন বিধায়ক আছিলে ভৰতচন্দ্ৰ নৰ ডাঙৰীয়া আজি আমাৰ মাইনৰিটি মাইনৰিটি মানি মানুহখিনিয়ে যেতিয়া ভোট দিছিলে তেতিয়া কংগ্ৰেছৰ বিধায়ক আছিলে তেওঁক ভাবিছিলে যে যিটো যিমানেই আমাৰ সংকট আহে সংকটৰ সময়ত এই ভৰতচন্দ্ৰ নৰ ডাঙৰীয়াই আমাক সহায় সহযোগিতা কৰিব বুলি বহুত আশা আছিলে ৰাইজৰ কিন্তু আজিৰ দিনত দেখা পাইছোঁ এই উচ্ছেদৰ জাননী পোৱাৰ পিছতো আজিলৈকে এই পাব বৰ্ণ বৰ্ণ অঞ্চলত এই এবাৰো আহি ইয়াত আমাৰ প্ৰদৰ্শন হোৱা নাই কিন্তু আজি বৰ দুখৰ বিষয় ৰা ৰাইজে আৱেগ প্ৰকাশ কৰিছে আজি দহ তাৰিখে উচ্ছেদ অভিযান আৰম্ভ কৰিব আমাৰ সকলো ৰাইজ আমার নিজে নিজে ইয়ারপা উলাই গেছে কিন্তু যেখিনি মানুষ ভূমি নাই ভূমি নথকা মানুষ ঘর নথকা মানুষ এইখিনি মানুষ কত যাব কত থাকিব কি করিব এইখিনি মানে বিভ্রান্ত হয়ে আছে রাইজ আজির দিন আজি ভরতচন্দ্র নর আমি কেতিয়াও দেখা পো খালি বুট লই বিধায়ক হয়ে বিধায়ক পুঁজির দ্বারাই বিলাসী জীবন যাপন করে আছে আজির দিনত। এই অঞ্চলের রাইজক অল্প যদি আজ তীরপলের ব্যবস্থাই হোক খুব পানির ব্যবস্থাই হোক আগতীয় যোগান ধরেলে এই রাইজখিনে আজি বহুত অন্তরের পর ধন্যবাদ দিলে হেতেন আজি দিনত আমি দেখা পোৱা নাই এ অকনমান্য বিধায়ক আমি এনেকা বিধায়ক এটা নির্বাচন যি বিধায়কে আমার বর ভারী ভাঙি দিয়ার পিছতো আমাক দেখি এহার মানে পানি যোগান দিবল আজি সাহস কৰি আমাৰ এই অঞ্চল অহা নাই মর বৰ দুর্ভাগ্যর বিষয় এইট লো মানে আজি ভৰতচন্দ্ৰ নৰ ডাঙৰীয়াক আমি ইয়াৰ পৰাই দাবী জনাইছো অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ পৰাই জনাইছো যাতে অনাগত দিনত যাতে ভৰতচন্দ্ৰ নৰ ডাঙৰীয়াই নাওবৈশা সমষ্টিত যাতে প্ৰদৰ্শন কৰিব নোৱাৰে এইখিনি সনিশ্চিতকৈ ক'ব লাগিব যে একাংশ লোকে আচলতে খুব প্ৰকাশ কৰিছে যিহেতুকে নাওবৈচা সমষ্টিৰ যি বিধায়কগৰাকী আছে সেই বিধায়কগৰাকী কিন্তু এই দুখৰ সময়ত আচলতে নাওবৈচা সমষ্টিবাসীৰ যি দুখ যি দুখ যন্ত্ৰণা এই যন্ত্ৰণা দুখৰ সময়ত কিন্তু এবাৰ ভুমুকি দিবলৈ অহা পৰিলক্ষিত হোৱা নাই যাৰ বাবে এতিয়া ক্ষোভ প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে অগ্নিধৰ্বাহ হোৱা পৰিলক্ষিত হৈছে এই স্থানীয় লোকসকল আচলতে মই পুনৰবাৰ কেমেৰা পাৰ্চন সহযোগীক দেখুৱাবলৈ আহ্বান জনাম যে এনেদৰে আচলতে যি পাৱ সংৰক্ষিত বনাঞ্চল আছে এই বনাঞ্চলত যিসকল লোকে আচলতে বেদখলভাৱে ভূমি বেদখল কৰি আছিলে এই ভূমি বেদখল কৰাক কিন্তু এতিয়া নিজে নিজে ইয়াৰ পৰা উঠি যোৱা পৰিলক্ষিত হৈছে তাৰ পিছতো কিন্তু দেখিবলৈ পোৱা গৈছে যে যি লখিমপুৰ জিলা প্ৰশাসন তথা অসম চৰকাৰৰ প্ৰশাসনৰ লোক আহি উপস্থিত হৈছে আৰু প্ৰায় ছশৰো অধিক ছশৰো অধিক লোক আহি অধিক আৰক্ষীৰ লোক আহি উপস্থিত হৈছে মই অসম লাইভ টুৱেণ্টি ফ'ৰ তথা এন বি নিউজৰ সকলো দৰ্শকসকলক এই নাওবৈছা সমষ্টিৰ যি পাবৰ ৰিজাৰ্ভ আছে পাবৰ ৰিজাৰ্ভৰ যি উচ্ছেদ অভিযান অব্যাহত ৰাখিছে এই সন্দৰ্ভত আমি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰি যাম বাতৰি